লাষ্ট 2016 পৰা আমি যেতিয়া কাৰ স্কোৱাড ষ্টাৰ্ট কৰিছিলোঁ আগষ্টৰ 19 তাৰিখৰ পৰা তেতিয়াৰ পৰা এতিয়ালৈকে আমাক বহুত কাষ্টমাৰে ছাপোৰ্ট কৰি আহিছে আৰু এই ছাপোৰ্টৰ কাৰণে আজি এই কাৰ স্কোৱাডৰ এটা প্ৰিমিয়াম শ্ব'ৰুম খুলিবলৈ আমি সক্ষম হৈছোঁ। তো ইমানখিনি আমাক ছাপোৰ্ট কৰাৰ কাৰণে অশেষ ধন্যবাদ, কাৰণ আমি ডোৰ ষ্টেপ ছাৰ্ভিচৰ পৰা ষ্টাৰ্ট কৰি আজি এটা প্ৰিমিয়াম ডিটেইলিং শ্ব'ৰুমলৈকে আমি খুলিব পাৰিছোঁ, প্লাছ অলপ ব্ৰাঞ্চেছো দিব পাৰিছোঁ গোটেই অসমখনত। তো আজি যিটো আমি ভিডিঅ' কৰিব গৈ আছোঁ, আমি আমাৰ নতুন ষ্টুডিঅ'ত কৰিব গৈছোঁ, য'ত আমি কি কৰিলোঁ গাড়ীখনৰ ভিতৰত আমি গোটেইখিনি জনাম আপোনালোকক। এণ্ড আই এম ৰিয়েলি গ্ৰেটফুল টু অল দ্য কাষ্টমাৰ্ছ হু হেড ছাপোৰ্টেড ইন কাৰ স্কোৱাড ইন দিছ জাৰ্নি। হেল্ল' গাইজ, ৱেলকাম টু আৱাৰ চেনেল কাৰ স্কোৱাড ইণ্ডিয়া। আজি যিখন গাড়ী আমি কৰিব গৈ আছোঁ এইটো আমাৰ ব্ৰেণ্ড নিউ শ্ব'ৰুমৰ ভিতৰত কৰিব গৈ আছোঁ। এইখন হ'ল টয়টা ফৰ্চুনাৰ 4 years old। ইয়াতে আমি কি কৰিব বিচাৰিছোঁ মই আমি কৈ দি আছোঁ। কাষ্টমাৰজন আহিছে গোৱালপাৰাৰ পৰা। তেওঁৰ গাড়ীখন 4 বছৰ পুৰণা হোৱাৰ কাৰণে তেওঁৰ চলাবলৈ অলপমান বৰ লাগিলে, তো সেইকাৰণে ক'লে যে আমি কি কৰিব পাৰোঁ গাড়ীখনত। তো we suggested him that we can do a thorough paint correction of the vehicle so that all the swirl marks and hairline scratches or the road tar can be removed, because গাড়ীখন পুৰা আইৰণ মাৰ্কছ দি ভৰ্তি হৈ আছিলে। সেই আইৰণখিনি আমি নুগুচোৱাকৈ একো প্ৰটেকশ্যন গাড়ীখনৰ ওপৰত কৰাব নোৱাৰোঁ। তো সেইকাৰণে তেওঁক মই ছাজেষ্ট কৰিলোঁ ফাৰ্ষ্ট ফৰ দ্য পেইণ্ট কাৰেকশ্যনছ। তাৰপিছত তেওঁ ক'লে যে নট অনলি পেইণ্ট কাৰেকশ্যনছ আৰু অলপ লুকছটোও বদলাব বিচাৰিছে। মই এক্সটাৰ্নেল মডিফিকেশ্যন একো তেওঁক ছাজেষ্ট নকৰি পেলাই তেওঁৰ যিখিনি ক্ৰোম পাৰ্টছ আছে আমি সেইখিনি ডিক্ৰোমিং কৰিব ক'লোঁ। তাৰমানে আমি গ্লছী ব্লেক কালাৰত গোটেই গাড়ীখন যিমান ক্ৰোম আছে আমি পেইণ্ট কৰি দিলোঁ, প্লাছ ইভেন দ্য এলয় হুইলছ আমি পেইণ্ট কৰিছোঁ। আমি লাষ্টত তেখেতক ছাজেষ্ট কৰিলোঁ যে এখন প্ৰপাৰ পেইণ্ট প্ৰটেকশ্যন ফিল্ম ডেট উইল প্ৰটেক্ট দ্য কাৰ ফৰ দ্য নেক্সট 7 years কৰাই লওক, কাৰণ এইটো কৰালে আপোনাৰ ধৰক তেতিয়া ফাৰ্ডাৰ কোনো ধৰণৰ হেয়াৰলাইন স্ক্ৰেচ, ছয়েল মাৰ্কছ বা পানীৰ দাগ নপৰে যদি ভাল পেইণ্ট প্ৰটেকশ্যন ফিল্ম হয়। আৰু এই পেইণ্ট প্ৰটেকশ্যন ফিল্মটো ইনষ্টেণ্ট চেল্ফ হিলিং হয়, যি ধৰক এৰাউণ্ড 35 ডিগ্ৰী চেলচিয়াছৰ ওপৰত যদি হিটটো পাই যায় তো কোনো ধৰণৰ হেয়াৰলাইন স্ক্ৰেচেছ বা ছয়েল মাৰ্কছ তাতে এপিয়াৰ নকৰে তাত কৰা। চ' লেটছ মুভ আহেড এণ্ড লেটছ চি দ্য প্ৰচেছ। আমি কেনেকৈ ষ্টাৰ্ট কৰিলোঁ। ফাৰ্ষ্টত ধৰক গোটেই গাড়ীখন ফোম ৱাশ্বিং কৰিলোঁ, ডিছমেণ্টলিং কৰা গৈছে। গোটেই যিবিলাক ক্ৰোম পাৰ্টছ আছে সেই ক্ৰোম পাৰ্টছখিনি ডিছমেণ্টল কৰি পেলাই গোটেই পাৰ্টছবিলাক এটা এটাকৈ আমি কালাৰ কৰিছোঁ। কালাৰ কৰি পেলাই গাড়ীখন আমি পেইণ্ট কাৰেকশ্যনত সোমোৱাই গাড়ীখনত ফিল্ম এপ্লাই কৰিছোঁ। তো এতিয়া দেখিছে গাড়ীখন আমাৰ বেক চাইডে আছে।
So we have painted all these chrome parts. These were all chrome parts. And any chrome parts are being glossy paint kora hoise. But this car is protected with a self-healing PPF. So self-healing PPF or benefits kini ki hama korisu. Etu korile apunar কোনো ধৰণৰ হেয়াৰ লাইন স্ক্ৰেচেছ ৱেল মাৰ্কছ বা পানীৰ ডাগছ ইয়াতে ফিল নকৰে ঠিক আছে প্লাছ আপোনাৰ যদি গাড়ীখন ক'ৰবাত লাগিও যায় লাগি গ'লেও গাড়ীখনৰ পটককৈ কালাৰ কাটাৰ চান্সেছটো অৰাউণ্ড 90% কমি যায় চ' লেটছ মুভ আহেড এণ্ড চি দ্য ভিডিঅ' আমি কেনেকৈ গোটেই গাড়ীখনৰ পেইণ্ট কাৰেকশ্যন কৰি পেলাই PPF এপ্লাই কৰিছোঁ প্লাছ এই ডিছমেণ্টলিংবিলাক কেনেকৈ কৰিছোঁ গোটেই কামখিনি কৰিছোঁ এইবিলাক চাওক গোটেই আপোনাৰ ক্ৰোম পাৰ্টছ আছিলে এই ক্ৰোম পাৰ্টছখিনি আমি গ্লছি পাৰ্টত কনভাৰ্ট কৰিছোঁ গোটেইখিনি পেইণ্ট কৰা হৈছে একদম ধুনীয়া লুকছ এটা আহিছে অৰিজিনেলি আপোনাৰ ধৰক এইটো ডায়মণ্ড প্লেটেড আছিলে কিন্তু আমি গোটেইখিনি এৰাউণ্ড গ্লছি পাৰ্টত কনভাৰ্ট কৰিছোঁ এণ্ড ইট ইজ লুকিং ভেৰি গুড প্লাছ আপোনাৰ গোটেই গাড়ীখন PPF ফিল্ম এপ্লিকেশ্যন কৰিছে ধৰক শ্বাইনটো আপোনালোকে দেখিব পাইছে শ্বাইন ইজ নট বিকজ অফ দ্য PPF yes তাৰে আগত আমি বহুত পেইণ্ট কাৰেকশ্যনছ কৰা হৈছে এভৰি কাইণ্ড অফ সোৱেল মাৰ্কছ ইজ ৰিমুভ ফ্ৰম দিছ ভেহিকল কাৰণ 4 বছৰত বহুত সোৱেল মাৰ্কছ ক্লিয়াৰ হৈ গৈছে আমাৰ এনেকুৱা বহুত ভিডিঅ'জ আহি আছে য'ত ধৰক আমি বিভিন্ন ধৰণৰ কাম কৰি আছোঁ ধৰক টোটেল গাড়ীখন ৰিষ্ট'ৰেশ্যন কৰা বা ফুল গাড়ী বডি পেইণ্ট কেনেকৈ কৰোঁ এই গোটেইখিনি আমি দেখাম নেক্সট ভিডিঅ'জবিলাকত তো আমাৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'